নমস্কাৰ মই লক্ষ্যচিতিয়া আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল আৰএনজি ফেমিলি ব্লগ আছামলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি এটা ৰেচিপি ভিডিও লৈ আহিছো আপোনালোকৰ কাৰণে আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব খুব সহজ মানে বিস্কিটৰ এটা ৰেচিপি লৈ আহিছো খুব সহজভাৱে একদম কম ইনগ্ৰেডিয়েন্টছ দি বনাইছো মানে আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু কেনেকৈ জনাব আৰু কমেন্ট কৰি এনেকৈ বনাবলৈ ষ্টাৰ্ট কৰো এতিয়া আপোনালোকে ভিডিওটো চাব আৰু শেষলৈকে ইয়াৰ কাৰণে মই প্ৰয়োজনীয় বস্তুবোৰ প্ৰথমতে যোগাৰ কৰি লৈছো ইয়া লৈছো একটা কাপে দিয়ে মেজাৰমেন্ট কৰিছো ইয়া 1 কাপ অইল 2 চামুচ ফ্লেভাৰ কাৰণে দি লৈছো আৰু ইয়া 1 কাপ চেনি গুড়া কৰি লৈছো আৰু এইটো কাপেৰে 2 কাপলে অলপ বেছি ময়দা কৰি লৈছো আৰু আপোনালোকে অকল ঘি দি বনাব পাৰে অইল ব্যৱহাৰ নকৰাকৈ মই অলপ ৰিফাইন অইল লৈছো ফ্লেভাৰ কাৰণে লৈছো এই গুণটো আহিলে বিস্কুটটো কামাৰ পিছত খাই ভাল লাগে সেইটো কাৰণে স্টাৰ্ট কৰো আৰু বনাবলৈ প্ৰথমতে মই এইখিনি ময়দাখিনি সৰি আৰু তেলখিনি দিম মিলাই গ'লে হ'ল আৰু এনেকুৱা নহয় মানে ষ্টেপ বাই ষ্টেপ কৰিলে ভাল হয় বাৰু নোখোৱা নহয় কিন্তু মানে একে বনাই গ'লেও হৈ যায় দি দিছো একেটা সময়তে তাৰপিছত অলপ এনেকৈ লৰাই লৈ ইয়াতে চেনি গুড়াখিনি দি দিছো ময়দাৰ গুড়িখিনি অলপ কম বেছি পৰিমাণে অলপ হয়তো প্ৰয়োজন হ'বও পাৰে বা অলপ থাকিও যাব পাৰে আৰু সেইটো মানে কাৰণে কম কমকৈ দিম মানে গোটেইখিনি দি দিওঁ এইখিনি ধুনীয়াকৈ মিক্স কৰি লওঁ প্ৰথমতে চেনি গুড়িখিনিৰ লগত অইলখিনি অলপ অলপ মিলি যায় যাতে এইখিনিতে মই অলপ নিমখ দিম ইয়াক আনিবলৈ পাহৰিলো আনি লওঁ থওঁতে নিমখ হ'ল কৰি লওঁ ধুনীয়াকৈ হৈ গৈছে মিক্স আৰু বেছি মানে মিক্স কৰি নাথাকিলেও হয় থাকিলেতো ভালেই নাথাকিলেও একো নাই মোকতে অকণ এনেকৈ ফুল টাইপৰ এনেকুৱা হ'ব লাগে আৰু এনেকুৱা হোৱালৈকে দেহা আহি গৈছিলে মাজতে তাক যেনে তেনে মানে ফুচলাই কৰি টিভি বহাই থৈ আহিছোঁ টিভি নহয় কম্পিউটাৰ দি ভিডিঅ' চাই আছে নহ'লে মানে চুবলৈ বিচাৰি থাকে ইটো সিটো এনেকুৱা টাইপৰ হৈ গ'ল আৰু এতিয়া মই ইয়াতে ময়দাখিনি অলপ অলপকৈ দি থাকিম আৰু সেইটো প্ৰয়োজন হ'বও পাৰে বাকী অলপ বাঢ়িও যায় কেতিয়াবা পিছত হাত ইউজ কৰিম প্ৰথমতে চামুচ দি অলপ মিলাই লৈছোঁ আৰু তাৰপিছত হাত ইউজ কৰিম বেছ একো নাই ন সেই কাম নকৰোঁ হাত লগাবই লাগিব কাপ অইলত 2 কাপ ময়দা দি হৈ যায় মানে মই অকণ বেছি কৰি দিছিলোঁ ন বেছিকণে থাকি গ'ল মানে খাব লাগিব ৰবা দেই অকণমান ৰবা অকণমান ৰবা মই কাম কৰি লৈছোঁ দেই ৰবা দেখিছা নহয় এনেকুৱা টাইপৰ এনেকৈ হৈ যায় আৰু দিলে হ'ল আৰু মানে আপোনালোকে যদি নতুন হয় মানে নতুনকৈ যদি প্ৰথমবাৰলৈ যদি বনাম বুলি ভাবিছে তেনেহ'লে যি যেনেকুৱা ধৰণৰ মানে কাপ নলওক মানে মেজাৰমেণ্টটো সদায় 1 কাপ যদি অইল লয় আপুনি 2 কাপ ময়দা ল'ব মানে আৰু সেই 1 কাপেৰে 1 কাপ চেনিটোতো কম বেছি কৰিব পাৰে কোনোবাই মিঠা বেছি ভাল পায় আৰু কমকৈ খাবলৈ বিচাৰে সেইকাৰণে নিজৰ লগত কথা আৰু সোৱাদ অনুসৰি ল'লে হ'ল আৰু মই এনেকৈ
এটা বল বনাই দিছোঁ তাৰপিছত চাই থাকক আপোনালোকে কৰিম নহয় মানে এতিয়া চেপ দিম আৰু বাকী হৈয়ে গ'ল আৰু বহুত ইজি হয় বহুত সোনকালে হয় মানে আধা ঘণ্টাৰ ভিতৰতে আপুনি বনাব পাৰিব খাবৰ কাৰণে ৰেডি হৈ যাব আধা ঘণ্টাৰ ভিতৰতে এক্সট্ৰাখিনি ৰাখি দিছোঁ এনেধৰণেৰে মই বল বনাই ল'লোঁ সৰু ডাঙৰ হ'ল আৰু এতিয়া মই চেপ দি যাম একেবাৰে ট্ৰেখন আনিয়ে লৈছোঁ অভেনৰ পৰা এখনত জুব পাৰে এতিয়া মই দি যাম আৰু খুব সহজ আৰু যেনেকুৱা চেপ দিয়ে আপোনালোকৰ নিজৰ লগত কথা মই অলপ দীঘলীয়া চেপটো দিবলৈ চাইছোঁ মানে দীঘলীয়া স্কুৱেৰ চেপটো দিবলৈ চাইছোঁ তাৰ কাৰণে মই এনেকৈ কাটাৰ বৰ্ডটো লৈ লৈছোঁ আৰু অকণমান এনেকৈ কৰি দিলে চেপটো ধুনীয়াকৈ বহি যায় অলপ চাৰিওফালে এনেকৈ টেপ কৰি দিলে হৈ যায় আৰু কাটিবলৈ হৈ যায় দেখিবলৈ ভাল লাগিবৰ কাৰণে এনেকৈ চাকুখনেদি অকণমান আৰু মাজতে এনেকৈ দাগ লগাই দিছোঁ দাগ লগাই লগাই ধুনীয়াকৈ থৈ গৈছোঁ আৰু দেখিবলৈ ভাল লাগিব এনেকৈ চেপটো দি গৈছোঁ আৰু আকৌ মই পিছত ইউজ কৰিম একেধৰণেৰে আৰু একে প্ৰচেছ মই গোটেইখিনি এনেধৰণেৰে চেপ দি ল'ম খুব সহজ হয় বনাবলৈ আপোনালোকে মানে আধা ঘণ্টাৰ ভিতৰতে বনাই মেলি খাব পাৰিব আৰু পটককৈ আলহী আহিলে মানে ধৰক ঘৰত যদি নাথাকে তেনেকুৱা একো মানে বনাই থোৱা আপুনি যদি ভাবে ঘৰৰে বনোৱা কিবা এটা খুৱাম বুলি তেনেহ'লে পটাপট বনাব পাৰে চাহৰ লগত খাবৰ কাৰণে এবিধ বিস্কুট ৰাউণ্ড পাৰকৈ এইটো চেপ দিলে মানে সোনকালেহে হৈ যায় এনেদৰে দীঘলীয়াকৈ এইটো বনাই ল'ব লাগে টেপ টেপ কৰি তাৰপিছত কাটি গ'ল আৰু অকণমান চেপ দি গ'ল নিদিলেও একো নহয় ডাইৰেক্ট এনেকৈ অভেনত ভৰাই দিলেও একো নাই খাবলৈতো একেই হ'ব অকণমান আৰু দেখিবলৈ ভাল লাগিবৰ কাৰণে এইটো কৰিছোঁ আৰু মানে কোনোবাই যদি মাজতে কৈছোঁ কোনোবাই যদি মোৰ চেনেলটো নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ধৰণৰ সহজকৈ বনোৱা ৰেচিপি ভিডিঅ' যদি চাব মন যায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো টিপি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ' নতুন নতুন নটিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পাই থাকিব আৰু তথ্য কৰিবলৈ চাইছোঁ ভাগি গৈছে সেইখিনিতে মই অভেনটো অন কৰি থৈ আহোঁগৈ তেতিয়া লগে লগে ভৰাব পাৰিম অকণমান থাকা দেই ধুনীয়াকৈ থাকা চাই থাকা চেপ দি হৈ গ'ল এতিয়া অকণমান ভৰাই দিম আৰু 15 মিনিটৰ ভিতৰত ৰেডি খাবৰ কাৰণে ৰেডি হৈ যাব দেখিছে নহয় ওচৰ পালেহি উপায় নাই মোৰ চেপ দি হৈ গ'ল আৰু এতিয়া 15 মিনিট বেক কৰিম অভেনত অভেনত ভৰাই দিমগৈ আৰু এতিয়া এয়া বিস্কুট চেপ দি হৈ গ'ল এতিয়া অভেনত ভৰামগৈ আৰু ধুনীয়া লাগিছে চব A few moments later. হৈ গৈছে এতিয়া ফাৰ্ষ্ট প্ৰথম এখনতে হৈ গ'ল চাওক ইমান ধুনীয়া লাগিছে চকচকীয়া বগা হোমমেড বিস্কিট নান খাটাই বুলিও ক'ব পাৰে আপোনালোকে আৰু এখন অকণমান বাকী আৰু 2 মিনিট সময় মই ৰাখি দিওঁ তলত আছিলে যিহেতু এখনতে মই হ'লে আৰু হ'লেও অকণ সময় ৰাখি দিছোঁ 2 মিনিট দি দিছোঁ
আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু মানে কমেণ্ট কৰি জনাব আৰু কেনে পালে আৰু কোনোবাই যদি ট্ৰাই কৰা নাই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে দেখিবলৈ যিমান ধুনীয়া খাবলৈও সিমানেই ভাল হয় মুখত দিয়াৰ লগে লগে বনি যায় একাপ লাল চাহৰ বা গাখীৰ চাহৰ সৈতেতো বহুত ভাল লাগিব খাই মানে বহুত ভাল লাগে আৰু নতুন নতুন ভিডিঅ' এনেদৰে আহিম চাই যাব আৰু মোক ছাপোৰ্ট কৰি যাব ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়া মই ভিডিঅ' আহিবলৈকে নটিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পাই থাকিব আৰু তেনেহ'লে আজিলৈ আহোঁ আৰু বাই বাই পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ আশাৰে বাই বাই কৈ দিয়া বাই বাই